নমস্কাৰ সকলোকে মোৰ চেনেলৰ নতুন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ৰ বিষয়বস্তু আপোনালোকে গমেই পাইছে। আজিৰ ভিডিঅ'টোত মই ক'বলৈ ওলাইছোঁ যে আমি শিশুক কি খাদ্য খাবলৈ দিব নালাগে, কি খাদ্য শিশুৰ কাৰণে বেয়া। শিশুৱে যি খাদ্য খায় তাৰ মানসিক আৰু শাৰীৰিক বিকাশৰ ক্ষেত্ৰত পোনপটীয়া প্ৰভাৱ পৰে। গতিকে শিশুক আমি খাদ্য খোৱাৰ আগতে আমি সকলো পিতৃ মাতৃয়ে সেইটো কথা জনাটো খুবেই জৰুৰী যে আমি শিশুক কি খাদ্য আচলতে কমকৈ খুৱাব লাগে বা কি খাদ্যই শিশুৰ শৰীৰত কেনেধৰণে প্ৰভাৱ পেলাব পাৰে, কি খাদ্যনো আচলতে এটি শিশুক বৰ বেছিকৈ খুৱাব নালাগে, এই গোটেই কথাখিনি জনাটো খুবেই প্ৰয়োজন। আজি সেইকাৰণে আপোনালোকৰ বাবে ভিডিঅ'টো লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব। প্ৰথমতে শিশুক খাদ্য কি খুৱাব নালাগে বুলি ক'লে আচলতে ভুল হ'ব। মই যদি কওঁ যে শিশুক যিটো 1 নম্বৰ যিটো বস্তু সেইটো হৈছে খাদ্যৰ ভিতৰত যিটো পৰে সেইটো হৈছে নিমখটো। শিশুক আমিতো নিমখটো একেবাৰে নিদিয়াকো আমি থাকিব নোৱাৰোঁ, কিন্তু আমি যিমান কম পৰিমাণে শিশুক নিমখ দিওঁ সিমান শিশুটোৰ শৰীৰৰ কাৰণে ভাল। কাৰণ শিশুক বৰ বেছি নিমখৰ প্ৰয়োজন একেবাৰে নাই। নিমখটোৱে বহুত ক্ষতি কৰে। বেছি নিমখটোৱে শিশুৰ শৰীৰত বহুত বেছি ক্ষতি কৰে। এই বৃক্কৰো প্ৰভাৱ পেলায় এই নিমখটোৱে। গতিকে আমি শিশুক যিমান পাৰোঁ সিমান কমকৈ নিমখ দি ৰান্ধি বস্তু খুৱাবলৈ চেষ্টা কৰিব লাগে। আৰু বাহিৰৰ যি ফাষ্টফুড সেই ফাষ্টফুডবিলাকো আমি শিশুক কমাই খুৱাব লাগে। কাৰণ ফাষ্টফুডবিলাকত অধিক বেছি পৰিমাণে নিমখ দিয়া থাকে, যি শিশুৰ শৰীৰৰ কাৰণে একেবাৰে ভাল নহয়। গতিকে আমি যিমান পাৰোঁ প্ৰত্যেক অভিভাৱকে শিশুক নিমখটো যিমান পাৰে সিমান কমাই খুৱাবলৈ চেষ্টা কৰিব লাগে। আৰু তাৰ পিছৰ খাদ্য বস্তুটো হৈছে যে চেনি। নিমখটোৰ যেনেকৈ খুব বেছি প্ৰয়োজন নাই শিশুৰ শৰীৰত, তেনেদৰে চেনিটোৰো খুব বেছি প্ৰয়োজন নাই। এই ক্ষেত্ৰত আমি শিশুক যদি কিবা আহাৰ দিওঁ, আমি মিঠা ব্যৱহাৰ কৰিব বিচাৰিলে শিশুৰ কাৰণে আমি সকলোৱে জানো যে মিচিৰিটো আমি ব্যৱহাৰ কৰিব পাৰোঁ। তাৰোপৰি আমি চেনিও ব্যৱহাৰ কৰিব পাৰোঁ, কিন্তু কম পৰিমাণে। অধিক চেনি শিশুৰ শৰীৰৰ কাৰণে হানিকাৰক। সেইকাৰণে শিশুক বজাৰৰ যি মিঠাই হওক বা জুচ হওক এইবিলাক বস্তুৰ পৰা আঁতৰাই ৰাখিব লাগে। এইবিলাক বস্তু খাব দিব নালাগে। বা বজাৰৰ যি কেক, বিস্কুট এনেকুৱা ধৰণৰ বস্তুবিলাক, যি ব্ৰিটেনিয়া বিস্কুট, যি শিশুৰ কাৰণে যিবিলাক বিস্কুট উপযোগী সেয়া আমি সকলোৱে জানো শিশুৰ কাৰণে কোনটো বিস্কুট ভাল। গতিকে সেই বিস্কুট আমি বাছি শিশুক দিব পাৰোঁ, কিন্তু অধিক চুগাৰ থকা বিস্কুট হওক বা কেক হওক যি হওক এইবিলাক আমি শিশুক খাবলৈ দিব নালাগে। তাৰ পিছৰ খাদ্য বস্তুটো হৈছে যে মৌটো আমি ঔষধ হিচাপে শিশুক লগত ব্যৱহাৰ কৰিব পাৰোঁ কম পৰিমাণে। কিন্তু কিছুমানে চেনিৰ জেগাত মৌ দিবলৈ ধৰে বা মৌ দিয়ে। চেনিৰ যি মিঠা সেই মিঠাটো পূৰণ কৰিবলৈ বহুতে মৌ ব্যৱহাৰ কৰে। গতিকে মৌটো কিয় ব্যৱহাৰ কৰিব নালাগে জানেনে? মৌত এনেকুৱা কিছুমান বেক্টেৰিয়া থাকে যিবিলাক বেক্টেৰিয়া শিশুৰ শৰীৰৰ কাৰণে একেবাৰে হানিকাৰক, বিভিন্ন ৰোগৰ সৃষ্টি কৰে, শিশুটোৰ পাচনত সমস্যা কৰে। আৰু তাৰোপৰি মৌত থকা বেক্টেৰিয়াৰ ফলত বহুত বেছি গুৰুতৰ ৰোগো হোৱাৰ চান্স থাকে। গতিকে মৌটো শিশুক ঔষধ হিচাপেহে শিশুৰ লগত মৌটো ব্যৱহাৰ কৰিব পাৰে, আৰু খুব কম পৰিমাণে ব্যৱহাৰ কৰিলেও ব্যৱহাৰ কৰিব পাৰে। অধিক মৌটো শিশুৰ শৰীৰৰ কাৰণে অত্যন্ত হানিকাৰক। তাৰ পিছৰ খাদ্য বস্তুটোৰ ভিতৰত পৰে ড্ৰাই ফ্ৰুটছ। ড্ৰাই ফ্ৰুটছটো শিশুৰ কাৰণে ভাল, সকলোৱে জানো আমি এইটো কথা, কিন্তু শিশুক আমি গোটাকে ড্ৰাই ফ্ৰুটছটো দিব নালাগে। গোটা ড্ৰাই ফ্ৰুটছ শিশুৰ কাৰণে ক্ষতিকাৰক হ'ব পাৰে। আমি যদি ড্ৰাই ফ্ৰুটছখিনি ধুনীয়াকৈ অলপ ভাজি পিচি পেলাই শিশুৰ খাদ্যত মিলাই দিওঁ বা তেনেদৰে যদি খুৱাওঁ তেতিয়াহ'লে তাৰ নিশ্চয় ভাল ফল পাব। কিন্তু এই শুকান ড্ৰাই ফ্ৰুটছটো আমি শিশুক তেনেদৰে আমি গোটাকে আমি শিশুক দিব নালাগে। সেই তেনেদৰে দিলে শিশুটোৰ ক্ষতি হ'ব পাৰে। এই কথাটো সকলোৱে আমি জনা কথাই। আৰু তাৰপিছত শিশুৰ মাক দেউতাকৰ যদি এলাৰ্জিৰ সমস্যা আছে খাদ্যৰ প্ৰতি, কিবা খাদ্য খোৱাৰ পিছত যদি মাক দেউতাকৰ এলাৰ্জিৰ প্ৰব্লেম থাকে নহয়, তেনেকুৱা বহুতৰে এইটো বেঙেনা খালে এলাৰ্জি হয় বা কিছুমানৰ এনেকুৱা উৰহি খালে এলাৰ্জি হয়, এনেকুৱা বহুত বস্তু আছে। যদি কিবা আহাৰ মাক দেউতাকৰ এনেকুৱা আহাৰ যদি কিবা আছে যি খালে এলাৰ্জিৰ সমস্যা হয়, সেই খাদ্য বস্তুৰ পৰাও শিশুটোক
দূৰত ৰখাব লাগে আৰু খোৱাৰ আগত এবাৰ ডক্তৰৰ পৰামৰ্শ লৈহে খুৱাব লাগে। যদি মানে পিতৃ মাতৃৰ সেই সমস্যা থাকে তেনেহ'লে শিশুটোৰ লগতো সেই সমস্যা হোৱাৰ চান্স থাকে। গতিকে যদি তেনেকুৱা এলাৰ্জিজনিত কিবা যদি সমস্যা পিতৃ মাতৃৰ আছে তেনেহ'লে যিটো খাদ্যবস্তুৰ ফলত এলাৰ্জি হয় সেই খাদ্যবস্তু শিশুক দিয়াৰ আগতে ডক্তৰৰ পৰামৰ্শ এবাৰ লৈ লোৱাটো ভাল হয় বুলি ভাবোঁ। তাৰ পিছৰ আহাৰটোৰ ভিতৰত পৰে কণী। কণীটো কিমান পুষ্টিকৰ আমি সকলোৱে জানো, কণী শৰীৰৰ কাৰণে কিমান ভাল। কিন্তু 6 মাহৰ তলৰ শিশুক কণী খোৱাৰ কোনো প্ৰয়োজন নাই, বা 6 মাহ 7 মাহ মানে এই 2টা মাহৰ ভিতৰতো কণীটো মই মোৰ ফালৰ পৰা যদি কওঁ তেনেহ'লে নিদিয়াটোৱে ভাল হ'ব। 7 বা 8 মাহৰ ভিতৰত বা 8 মাহৰ প্ৰথম ভাগৰ পৰা আপোনালোকে শিশুটোক কণী খোৱা ষ্টাৰ্ট কৰিব পাৰে। আৰু প্ৰথম যেতিয়া আপোনালোকে কণী দিব শিশুটোক খাবৰ বাবে, তেতিয়া সম্পূৰ্ণ কণীটো শিশুক খাবলৈ নিদিব। বগা যিটো পাৰ্ট সেইটোতো একেবাৰে দিব নালাগে। তেতিয়া কণীৰ যি ভিতৰৰ য়েল্ল' পাৰ্টটো, সেই য়েল্ল' পাৰ্টটোৰ আধা অংশহে প্ৰথম শিশুক যেতিয়া চিনাকি কৰাব কণীৰ লগত, তেতিয়া আধা অংশটোহে শিশুটোক খাবলৈ দিব লাগে। আৰু যদি একো প্ৰব্লেম নহয় লাহে লাহে শিশুটোক গোটেই য়েল্ল' পাৰ্টটো আপোনালোকে খুৱাব পাৰে। গতিকে 6 মাহৰ তলততো কণী কি বেলেগ একো আহাৰেই শিশুটোৰ কাৰণে প্ৰয়োজন নাই। কেতিয়াবা 6 মাহ মানে 5 মাহৰ লাষ্টৰ ফাললৈ যদি শিশুটোৰ অধিক ভোক লাগে তেনেহ'লে আমি লুথৰি, পিঠাগুড়ি জাতীয় এনেকুৱা আমি দিব পাৰোঁ কম পৰিমাণে, দিনটোত এবাৰ তেনেদৰে ডক্তৰৰ পৰামৰ্শ লৈ। কিন্তু তাৰ বাহিৰে 6 মাহৰ তলৰ বেবীৰ কাৰণে একো আহাৰ তেনেকৈ দিয়াৰ কোনো প্ৰয়োজন নাই। আৰু কণীটো দিলেও মই কোৱা মতে যদি আপোনালোকে দিয়ে তেনেহ'লে মোৰ অভিজ্ঞতাৰ ফালৰ পৰা যদি কওঁ মই 7 বা 8 মাহৰ প্ৰথমৰ পৰা আপোনালোকে ষ্টাৰ্ট কৰিলে বেছি ভাল হ'ব। আৰু যেতিয়া কণী দিব, যেতিয়াই দিয়ক 7 মাহৰ পৰা দিয়ক বা 8 মাহৰ পৰা দিয়ক, কণী ভালদৰে বইল কৰাৰ পিছতহে শিশুটোক কিন্তু দিব। হাফ বইল কণী শিশুটোৰ শৰীৰৰ কাৰণে একেবাৰে ক্ষতিকাৰক হ'ব। কণীটো ভালদৰে সিজোৱাৰ পিছতহে শিশুটোক খাবলৈ দিব। এইকেইটাই মেইন খাদ্যবস্তু যিকেইটা আমি শিশুৰ খাদ্যৰ তালিকাত অন্তৰ্ভুক্ত কৰিব নালাগে, আৰু কৰিলেও কম পৰিমাণে কৰিব লাগে। গতিকে মই আপোনালোকক ভালদৰে বুজাবলৈ চেষ্টা কৰিছোঁ। আশা কৰোঁ আপোনালোকে বুজি পাইছে কিমান পৰিমাণে কেনেকৈ খুৱাব লাগে আৰু কোনটো বেছিকৈ দিলে কি অপকাৰ হয় মই সেইখিনিও বুজাবলৈ চেষ্টা কৰিছোঁ। গতিকে আশা কৰিছোঁ আপোনালোকে বুজি পাইছে। আৰু এটা কথা কি জানেনে, অতি বেছি সকলোৰে কাৰণে বেয়া। যেনেকৈ ধৰক আমি ফল মূলটোকে যদি ধৰি লওঁ উদাহৰণ হিচাপে, ফল মূলটোতো সকলোৱে জানো আমি ফল মূল শৰীৰৰ কাৰণে কিমান ভাল। সেই ফল মূলকে যদি শিশুটোৱে অধিক পৰিমাণে খাই দিয়ে দিনটোত, গতিকে শিশুটোৰ কিন্তু সেই ফল মূলৰ পৰাও প্ৰব্লেম হ'ব পাৰে। যেনেকৈ ধৰক ডায়েৰিয়া হৈ যাব পাৰে, ডায়েৰিয়া নিচিনা হাগনিৰ নিচিনা প্ৰব্লেমৰ সৃষ্টি হৈ যাব পাৰে। গতিকে সেয়াই অধিক বেছি সকলোৰে বাবেই বেয়া, অকল শিশুৰ কাৰণেই নহয় আমাৰ বাবেও বেয়া অধিক বেছি। গতিকে শিশুৰ খাদ্যৰ ক্ষেত্ৰত সকলো পিতৃ মাতৃ সতৰ্ক হোৱাটো খুবেই বেছি প্ৰয়োজন, আৰু সকলো আজিকালি সতৰ্ক হয়েই। তথাপিও মই এনেকুৱা কেইটামান খাদ্যবস্তু আজিৰ ভিডিঅ'ত অন্তৰ্ভুক্ত কৰিছোঁ খাদ্যবস্তুৰ তালিকাত, যিকেইটা শিশুৰ শৰীৰৰ কাৰণে বেয়া আৰু কি কাৰণে বেয়া মই আপোনালোকক ভালদৰে বুজাই দিছোঁ। আশা কৰোঁ আপোনালোকে বুজি পালে। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। পুনৰ লগ পাম সকলোকে অন্য এটি নতুন ভিডিঅ'লৈ। আজিলৈ বাই বাই।